নমস্কাৰ। কবিতা চুব খোজো তোমাৰ মনাকাশ। কবি পবিত্ৰ কলিতা। চুব খোজো তোমাৰ মনাকাশ, অন্তৰৰ কিছুমান কথা আনক নোকোৱাই ভাল। এছাতি পচোৱা বলিছে হৃদয় কপোৱা, টোপে টোপে নিগৰি অহা তেজৰঙী অনুভৱবোৰ নৈ হৈ বৈ যাওক দিয়া হৃদয়েদি। কিছুমান কথা আনক নোকোৱাই ভাল। অৱশ্যে তুমি প্ৰস্তুত হ'ব লাগিব পাৰ কৰিবলৈ অনাহাৰ অনিদ্ৰাৰ বহু ৰজনী। নাঙঠ আশাবোৰ বুকুত বান্ধি তুমি কচৰত কৰিব লাগিব জীয়াবলৈ। অন্তৰৰ কিছুমান কথা আনক নোকোৱাই ভাল। প্ৰেমৰ সংজ্ঞাৰ ৰং প্ৰত্যেকৰ বাবে ভিন্ন। সময়ৰ তাগিদাত পৰম বিশ্বাসীজনো অপৰিচিত হয়। উভালি পৰে প্ৰেমৰ লাই খুটা। অন্তৰৰ কিছুমান কথা আনক নোকোৱাই ভাল। লাগে ক্ষত বিক্ষত হওক আলফুল কলিজাৰ আমঠু। কথাবোৰ কঢ়িয়াই লৈ ফুৰাটো ইমান সহজ নহয়। বৰ ওজন সৰিয়হ ফুলীয়া সপোনবোৰ, তৰা ফুলীয়া আশাবোৰ বনজুইত জাহ গ'ল। তথাপিও অন্তৰৰ কিছুমান কথা আনক নোকোৱাই ভাল। জুমি চাব নোৱাৰিলোঁ তোমাৰ মনাকাশ, চুই চাব নোৱাৰিলোঁ তোমাৰ অনুভৱৰ কৰণী। তোমাৰ অন্তৰৰ পৰিপূৰ্ণতাৰ জোখাৰে নিজকে গঢ়িব নোৱাৰিলোঁ প্ৰেমাস্পদ ৰূপত। অন্তৰৰ কিছুমান কথা আনক নোকোৱাই ভাল। যন্ত্ৰণাত ছাইবৰণীয়া হোৱা হিয়াখন বাৰে বাৰে পখালিছোঁ। অকণমান শান্তিৰ সন্ধানত দৌৰিছোঁ মাথো দৌৰিছোঁ। অন্তৰৰ কিছুমান কথা